না ভিডিও কইছে ভিডিও কইছে ভিডিও কইছে ভিডিও কইছে বিহু ব্লগ এইবারে আমার কি হইছে তো মাস কৃষ্ণ দা আপনি কি কয় একদম বিহু হইছে কেন এই ফলে এয়া লোকেল এয়া বয়লার এয়া আলু মিক্স সবজি ন বেডমিণ্টন কোর্ট মাঘৰ বিহু এয়া মাছ আপনার অভিজ্ঞতা কেন এয়া মাছ বইল হয়ে ফ্রাই হয়ে আছে ইয়াত দাইল বনি আছে এইটো উপরতে খোৱা রাখি আছে বিহু মাৰি থাকিব মন বিহু মাৰি থাকোঁতে পলুৱাই দিবি বাস ধৰিব লাগিব ধন বাকী জানা চাই দিব আমাৰ চেফ চিনিয়ে পোৱা নাইচোন গৈছো মই জুম কৰি দিছো মানে লোকেল চালানি সবে আছে এয়া আমাৰ
জান আমাৰ মহন্ত প্লাছ যুগ যু তেখেতক সহায় কৰিছে এয়া ৰূপম এই আমাৰ বিবিজান চাৰি নং ৱাৰ্ডৰ ভুকুৰালী ভুকুৰালীয়ে খাদ্য ভাণ্ডাৰী খাদ্য ভাণ্ডাৰী তেখেতলোকে আহাৰ তৈয়াৰ কৰি আছে এয়া হৈছে আমাৰ ভাতৰ আয়োজন কৰিছে এয়া চব কেনেকৈ হিলাইছে তেখেতে এয়া ভাত কাঢ়ি আছে এয়া আজি আমাৰ মাঘৰ বিহুৰ উৰুকাৰ খাদ্য এয়া আমাৰ নিৰামিষ ভাজি ফুলকবি আৰু গাজৰ বন্ধাকবি লাবৰা চব্জি এইটো ইতিমধ্যে মাছ মাংস আমাৰ ইয়াত সকলোৰে খাদ্য হৈ গৈছে তাৰপিছত আমাৰ ইয়াৰ এই আমাৰ এই আমাৰ ইয়াত খেলৰ এখন ফিল্ড আছে খেলৰটো আৰু তেখেতলোকে আমাৰ এই খেলৰ তেখেতলোকে উপভোগ কৰি আছে মাঘ বিহু উপলক্ষে কম্পিটিশ্যন এয়া খেলত আছে ইয়াত সাক্ষ্যজ্যোতি মহন্ত আৰু ৰিকু হাজৰিকা বনাম বনাম নিহেকা শিকা আৰু পিকু হাজৰিকা আৰু ইয়াত আছে সকলো আমাৰ ইয়াতে আমাৰ মণ্ডপত আছে টাইম পাছ কৰি এই ধন ঐ ধন নহয় দেই ধন কি কয় এই আমাৰ পোৱালী নগা আৰু ইয়াত আছে জান আৰু এতিয়া কৃষ্ণ বিহু উপলক্ষে আমাৰ উপভোগ কৰি থকা আমাৰো সদস্য হয় আৰু ইয়াত আছে আমাৰ কুহি এয়া কুহি আছে ইয়াৰ তাৰপিছতে আমাৰ জুই ফুৰিয়াই থকা উপভোগ কৰি থকা আমাৰ এই ব্যক্তিসকলক লৈ গৈছোঁ এইজন আছে আমাৰ গাঁৱৰে এজন গায়ক এই হেপা কালিন্দী ইয়াত আছে ধুন্দে ভূঞা ইয়াত আছে আমাৰ এয়া ভূপেন হাজৰিকা এই আমাৰ বিশিষ্ট এজন ব্যক্তি ইয়াত আছে আমাৰ গুণীন বিশিষ্ট ব্যক্তি ইয়াতে আছে দিজু ইয়াতে আছে আমাৰ বয়োজ্যেষ্ঠ এজন অকল শইকীয়া আৰু এয়াই হৈছে আমাৰ মণ্ডপ এয়া হৈছে আমাৰ এয়া এজোপা বগৰী গছ এয়া বগৰী গছ বগৰী গছৰে এয়া আমাৰ ফুল আমাৰ ধৰক ফ্লাছ লাইট দিয়া এটা এৰিয়া ইয়াতে হৈছে আমাৰ ইয়াতো আহি আছে এতিয়া অনেকখিনি অতিথি আহি আছে এয়া আহি আছে আমাৰ ইয়াতে ভোজৰ থলীলৈ আগমন হৈ আছে ইয়াত আহিছে মোৰ নিজৰে সহধমিনী পূৰ্ণিমা শইকীয়া আৰু জ্যোৎস্না নেওগ আৰু সকলোৱে আহি আছে আমাৰ ওচৰত ৰন্ধন কৰি থকা এজন ব্যক্তি আপুনি কিবা ক'ব ভোগালী বিহু উপলক্ষে আপোনাৰ ধোঁৱাইছে নহয় নিশ্চয় চকুত ধোঁৱাই আৱৰি ধৰিছে নহয় আচ্ছা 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 আপুনি কওকচোন আপুনিও এখন ব্যক্তিত্ব আগবঢ়াওক আজি মই বাঁহ খালো হয় পেটু জ্বলা বনালে নহয় মাংস দুবিধ পেটু জ্বলা কিমান দিলে আপুনি জ্বলাটো মানে এইটো মতা মানুহে খোৱা জ্বলাটো মতা মানুহে খোলা জ্বলা খাব পাৰে তেতিয়াহ'লে আপুনি হেৰি আচ্ছা আচ্ছা খাবলৈ তেতিয়াহ'লে হেৰি আচ্ছা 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 তাৰপিছত মাংস বনালো এটা লোকেল এটা ব্ৰইলাৰ আচ্ছা আচ্ছা লেংদি বনাইছো সৰি লাইদি বনাইছো আচ্ছা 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 তাৰপিছত হেৰি বনালো হয় জলকীয়া ভাজি নহয় আচ্ছা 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 মতা মানুহে খোৱা নহয় দাইল মানে সকলোৱে খোৱা সকলোৱে খোৱা আচ্ছা আচ্ছা ঠিক আছে ঠিক আছে আচ্ছা মাছৰো আছে নহয় মাছটো বৰ লুকুৱাই থৈছে মেজিৰ থলী এই মেজিৰ থলীতেই তেখেতলোকে এই আজি সেই তেখেতলোকে অগ্নিশিখা ভাগি তেখেতলোকে লৈ আছে গতিকে এয়া চক আমাৰ বহি ঐ পাৰিছেনে বাৰু খেলিবলৈ সিহঁতে হা নাই পাৰি দে খেলোঁ দে এই দে
মই তেনেকৈ হেৰিয়াত নাই মৰা।